এটিএমৰ পৰা ধন উলিয়াই হাহাকাৰ এজন ব্যক্তিৰ এটিএমৰ পৰা ধন উলিয়ালে সদায় খমখমীয়া নোট ওলাব কেতিয়াবা ঘটি যায় দুৰ্ভাগ্যজনক ঘটনা এই ব্যক্তিজনৰ লগত ঘটিল এলআইচিৰ ধন জমা দিবলৈ ষ্টেট বেংকৰ এটিএমৰ পৰা 20,000 টকা উলিয়াইছিল বীৰেন কুৰ্মী নামৰ এইজন লোকে টকাখিনিৰ 11,500 টকাই অসল ফলা সিঙা আঠা লগোৱা নোট ওলাল এটিএমৰ পৰা ৰং লগা ফাটা সিঙা কাটা যোৱা তালি মৰা এনেকুৱা বেংক মেনেজাৰক অভিযোগ দিয়াত ধমকহে দিলে তেওঁ চিপাহী খুদিলোঁ চিপাহীয়ে ক'লে কি ছাৰৰ ওচৰত যা সেইকণ আপোনাৰ তাত আহিছোঁ এই ধমকি দিছে তেতিয়া বিমূৰত পৰিছে লোকজন এইখিনি টকা এতিয়া কি কৰিব কোনে ল'ব দায়িত্ব মংগলদৈৰ পৰা দুলাল ডেকা ৰিপৰ্ট প্ৰাগ নিউজ